শিৱসাগৰ কবিতালানিৰ 4টা কবিতা ইয়াত আছে। প্ৰথম কবিতাটি জেৰেঙা পথাৰত। জেৰেঙা পথাৰত সিদিনা থিয় হৈ আৱেগৰ তুমটো আতি আতি বান্ধিছিলোঁ। জয়মতীৰ মাতটো মোৰ আইৰ মাত বাইৰ মাত হৈ মোৰ অন্তৰত ঠিক ল'ব খুজিছিল। কোঁৱৰৰ কাৰণে চাওডাঙৰ চমতাত তোৰ চিটিকিলে তেজ, দীৰৰ কাষতে মাটিৰ দেহ এৰিলি বঙহে নেপালে শেষ। পথাৰৰ মাটিৰ ৰন্ধে ৰন্ধে সোমাই গৈছিল মুকুতাৰ দৰে মাত, হাতত লওঁনে সেই মাত। 2017ৰ এটা আবেলিৰ কেইটামান মুহূৰ্তত জয়সাগৰৰ ৰঙচুৱা উজাই আহিছিল অন্তৰৰ তলিৰ পৰা 1993ৰ কেইজোপামান পাতাবাহাৰৰ লগ লাগিবলে ৰংপুৰ নগৰৰ এশটা জেৰেঙা পথাৰ। ৰংপুৰ ইতিহাসৰ ধূলিৰ তৰপবোৰ আঁতৰাই বিচাৰি পোৱা ৰংপুৰ, তাৰ শিল ইটাৰ গড়বোৰ পাৰ হৈ অহা বতাহৰ স্পৰ্শত নৈৰাজ্যৰ ফুলবোৰ ফুলি উঠা নাছিল। নামডাঙৰ শিলাকুটিহঁতে ৰাতিৰ বতাহৰ অৱয়ৱবোৰত সাঁচি থৈছিল স্পন্দনপূৰ্ণ কেইটামান মুদ্ৰা। নৈৰাজ্যৰ এটি হুমুনিয়া চেঙালুটি খাই পৰি আছিল। কাৰেংঘৰ তলাতল ঘৰেৰে অহা যোৱা কৰা নাছিল নিসংগতাৰ ছায়া অপছায়া। গুৱাহাটী ৰংপুৰ, কলকাতা ৰংপুৰ, মুম্বাই ৰংপুৰ, সম্বন্ধৰ জৰী উলিয়াব পাৰিনে চিনি, তুমিতো আধুনিক কবি, হৃদয়ত তুমি কঢ়িয়াই ফুৰা মহানগৰীৰ ছবি। ৰূপহী পথাৰত পৃথিৱীৰ সকলো ভাষাৰ প্ৰেমৰ কবিতা লদা বান্ধে মোৰ চকুৰ কোণত, মোৰ অন্তৰ মথিত কৰি ৰূপহী পথাৰ। লিৰিকক বাট ভেটা দিবলে আধুনিকতাবাদী তুমি কোন কবি, ৰংঘৰত চকু থাপি ৰূপহীৰ হাতত দেওধ্বনি প্ৰেমৰ পুলিয়ে পোখা মেলিছিল ৰুদ্ৰসিংহৰ বুকুত। স্বৰ্গদেউৰ অন্তৰ খান্দি খান্দি ৰূপহী নদী, তাত সৰু কুঁৱৰীৰ নৌকা বিহাৰ। অসমীয়া ভাষা ইটাৰে নিৰ্মিত মিছন পেচ, থৌকি বাথৌ দিখৌ পাৰ, দুখ গোট মাৰি মাৰি বৰষ পানী লতা পনিয়ালেৰে বগাই অহা 7 সাগৰ 13 নদীৰ সিপাৰৰ ৰৌদ্ৰোজ্জ্বল ছবি। অসমৰ আকাশ জুৰি বিস্তৃত বাণীকান্ত, কামৰূপৰ আকাশ আৱৰি মেঘ, শিৱসাগৰৰ আকাশত এচমকা ডাৱৰ। সমমানৰ ফালে ধাৱমান ক্ৰমান্বয়ে অন্তৰ ৰক্তাক্ত কৰা চিৰ চেনেহী মোৰ ভাষা জননী। মেঘ ফালি ফালি জিলিকি উঠা আচল ডাৱৰৰ সিপাৰে সোণসিৰিয়া মাতৰ ৰুণু জুনু ধ্বনি। ডাৱৰ ফালি ফালি বকুল কায়স্থ, হেমচন্দ্ৰ বৰুৱা, মফিজুদ্দিন আহমদ হাজৰিকা, নেৰিবা নেৰিবা মোক এই মায়া বজাৰত।